নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজত আপোনালোকক স্বাগতম মই প্ৰাঞ্চল তাৰিখ আছিল 16 ছেপ্টেম্বৰ 2023 চন সিদিনাখন মুখ্যমন্ত্ৰীৰ মুখৰ পৰা এটা কথা ওলাইছিল যদি পৃথক বৰাকৰ কথা আহে তেনেহলে আলোচনা কৰিবলৈ খাজু পৃথক বৰাকলে নিজে ডিসিশন অফ বৰাকবাসী এই বৰাকবাসী ওয়ান্স পৃথক বৰাকলে উইল নট অপোজ ওয়াই উই শুড অপোজ সো দ্যাট ইজ এ ডিসিশন টু বি টেকেন ইন দা বৰাক ভ্যালি উই ক্যানট সে এনিথিং I, as a chief minister, I want to live together. If somebody wants to live separately, then first he has to take consent from the people of Barak Valley. All of you say that we want separate Barak land, then we'll discuss. Aru hei tu jothesto asil. Hei montobbotwe, aku ebar harpani sukale, prithok porakor dabi kora lukkokolor monot. Mukhyamantrir mukhor pora ei kotha tu luatwe, sabhabikote bishesh tatporjo bohon korise. 16/9/2023 কি পরিস্থিতিত মুখ্যমন্ত্রীয়ে বক্তব্য আগবঢ়ালে কিয় পৃথক বৰাকৰ কথা তেওঁ উত্থাপন কৰিলে পৃথক বৰাক যদি হয় তেনহলে আলোচনা কৰিবলৈ সাজু বুলি তেওঁ কোৱাৰ লগে লগে স্বাভাৱিকতে এটা মহলে শক্তি পাই গল এটা মহলে অধিক সাহস পাই গল এই পৃথক বৰাকৰ কথা হজুৰে উত্থাপন কৰিবলৈ আৰু সেই মহলটোৱে হৈছে প্ৰদীপ দত্তৰ দৰে একাংশ ব্যক্তিৰ BDF বুলি এটা দল খুলি বৰাকত দপদপাই থকা এইগৰাকী প্ৰদীপ দত্ত ৰয়ে আকৌ এবাৰ সাহস পালে এতিয়া পৃথক বৰাকৰ কথা ক'বলৈ কাৰণ মুখ্যমন্ত্ৰীয়ে খাৰ পানী যোগালে এই বিষয়টোত প্ৰদীপ দত্ত ৰয়ে তাৰ পাছত সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিলে আৰু পৃথক বৰাক হ'ব পৃথক বৰাকৰ বাবে তেওঁলোকে আগভাগ ল'ব সেই কথাও আকৌ এবাৰ উল্লেখ কৰিলে এখানে অস্ট্রেলিয়া লন্ডন বিভিন্ন দেশে বাংলা ভাষাকে সহযোগী ভাষা হিসাবে স্বীকৃতি দিয়েছে কিন্তু আসাম সরকার সেটা কোনো অবস্থায় মানছে না বড় জনসাধারণ যাদের পপুলেশন মাত্র 4% আমরা ঠিক 30% পপুলেশন সেই বড় ভাষাকে স্বীকৃতি দিয়ে দেওয়া হয়েছে সরকারি ভাষা হিসাবে আসাম বিধানসভায় অসমীয়া বড় সমস্ত এমএলএদের সাইনবোর্ড অসমীয়া বড় কিন্তু বাংলা ভাষাকে আজ পর্যন্ত স্বীকৃতি দেওয়া হয়নি এফালে মুখ্যমন্ত্ৰীৰ এই ভাষ্য আনফালে প্ৰদীপ দত্তৰ দৰে ব্যক্তিয়ে সাহস পাই যোৱা বিষয়টোৱে স্বাভাৱিকতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কেৱল যে বিৰোধীৰ মাজতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে তেনে নহয় এতিয়া শাসকীয় পক্ষৰ একাংশ বিধায়কৰ বা প্ৰাক্তন বিধায়কৰ মাজতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে পৃথক বৰাক অতি স্পৰ্শকাতৰ বিষয় অসমক দ্বিখণ্ডিত কৰা অসমক ভাগ ভাগ কৰাৰ এই কথাবোৰ সময় সময় উত্থাপন হৈ থাকে আৰু পৃথক বৰাকৰ বিষয়েও তেনেধৰণে উত্থাপন হৈছিল বহু বছৰ পূৰ্বৰ পৰাই এটা মহলে এটা দুষ্ট চক্ৰই এই কামটো দীৰ্ঘদিনৰ পৰা কৰি আহিছে যেনেধৰণে এটা সময়ত পৃথক বড়োলেণ্ডৰ দাবী উত্থাপন হৈছিল ডিভাইড আছাম 50-50 দাবী উত্থাপন হৈছিল কেন্দ্ৰীয় চৰকাৰে বুজাই বঢ়াই সকলো কথা মীমাংসালৈ আনিবলৈ চেষ্টা কৰিলে আৰু বড়োসকলক এটা মৰ্যাদা দিলে তেওঁলোকৰ ভাষাক মৰ্যাদা দিলে তেওঁলোকক সন্মান দিলে তাৰ পাছত এতিয়া অলপ পৃথক বড়োলেণ্ডৰ সেই দাবীটো কিছু পৰিমাণে তল পৰিছে কিন্তু একাংশৰ মনত এতিয়াও সেই দাবীটো উত্থাপন হৈয়ে আছে কিন্তু আমি কওঁ যদিও সংবিধান প্ৰদত্ত অধিকাৰ থাকে কিন্তু সংবিধান প্ৰদত্ত অধিকাৰ থাকিলেও বহু ক্ষেত্ৰত অসমখনক ভাগ ভাগ কৰা টুকুৰা টুকুৰ কৰা এনেধৰণৰ মন্তব্যই বহুতৰে মনত আঘাত দিয়ে যিসকলে অসমখনক ভাগ ভাগ হোৱাটো নিবিচাৰে যিসকলে অসমক একেলগে বা অসমত সকলো জাতি জনগোষ্ঠী একেলগে থকাটো বিচাৰে তেওঁলোকৰ বাবে এয়া মুখ্যম আঘাত কিন্তু এটা শক্তিয়ে বাৰে বাৰে চেষ্টা কৰি আছে অসমখনক পৃথক কৰিবলৈ অসমখনক ভাগ ভাগ কৰিবলৈ এতিয়া BDF নামৰ এই সংগঠনটোৰ এইগৰাকী তথাকথিত নেতা প্ৰদীপ দত্তৰয়ো আকৌ এবাৰ ওলাই আহিছে আৰু মুখ্যমন্ত্ৰীয়ে স্বাভাৱিকতে সাৰ পানী যোগাইছে সেয়েহে তেওঁ নিজৰ কথাবোৰ অধিক সবলভাৱে ক'বলৈ সাহস পাইছে সমালোচনাও কৰা হৈছে প্ৰদীপ দত্তৰয় বা মুখ্যমন্ত্ৰীকো সমালোচনা কৰা হৈছে কিয় এনেধৰণৰ বক্তব্য দিবলগীয়া হ'ল কমলাক্ষ দেৱপুৰকেষ্ট কংগ্ৰেছৰ নেতা বিধায়ক তেওঁ সমালোচনা কৰিছে প্ৰদীপ দত্তৰয় আৰু মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী এনকাৰেজ কৰি আছে যে নাই আপোনালোকে যদি বৰাক বুলি যদি বিচাৰে তেনেহ'লে ছেপাৰেট এটা আমি ষ্টেট এটা দি দিম বাৰু সেইটো কাৰণে এই মুখ্যমন্ত্ৰীৰ যে মানসিকতা আজি গোটেই অসমখনক ভাগ ভাগ কৰিবলৈ বিচাৰিছে আজি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো সংঘাত বিভিন্ন জাতি জনগোষ্ঠী আজি
আপাৰ আসাম, আজি লোৱাৰ আসাম, আজি বৰাক বেলি, আজি বিভিন্ন জাতি কোচ ৰাজবংশী, আজি আজি আহোম জনগোষ্ঠী, বিভিন্ন জনগোষ্ঠী আছে আমাৰ। এই সৰু সৰু জনগোষ্ঠীৰ মাজত যিটো অবিশ্বাসৰ যেতিয়া বাতাৱৰণ সৃষ্টি হৈছে, সেইটোৰ মূল নায়ক হয় আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। আৰু তেওঁৰ নেতৃত্বত আজি অসমখন ভাগ ভাগ হ'ব, নিজৰ পৰিয়ালৰ উন্নতি, নিজৰ প্ৰাইডেষ্ট এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেড কোম্পানীৰ উন্নতি। কিন্তু মই ভাবোঁ অসমৰ ৰাইজৰ কাৰণে, অসমখনৰ বচোৱাৰ কাৰণে যিটো কৰিব লগা হৈছে, এখন মুখ্যমন্ত্ৰী এইটো কামটো নকৰে। কমলাক্ষ দেৱ প্ৰকাশে কৈছে যে মুখ্যমন্ত্ৰীৰ শ্ৰুতলিপি মতে প্ৰদীপ দত্ত ৰয়ে কিছু কথা কৈ আছে আৰু মুখ্যমন্ত্ৰী হেনো অসমখনক ভাগ ভাগ কৰিব বিচাৰে, জাতি জনগোষ্ঠীৰ মাজত বিভাজন আনিবলৈ চেষ্টা কৰে আৰু সেই চেষ্টাৰ বাবেই এনেধৰণৰ কথা বা এনেধৰণৰ কাৰ্যকলাপৰ বাবে আগবঢ়া হৈছে। জানি বুজি এই সকলো কথা কোৱা হৈছে, পৰিকল্পনা অনুযায়ী হেনো এই কথাবোৰ কোৱা হৈছে। আৰু প্ৰদীপ দত্তৰ নিজৰ একো অস্তিত্ব নাই, প্ৰদীপ দত্তৰ অন্য লোকে পৰিচালনা কৰে, ৰিম'ট কণ্ট্ৰল দি চলে। আৰু সেই ৰিম'ট কণ্ট্ৰলৰ বুটাম টিপাৰ লগে লগে প্ৰদীপ দত্তৰ আকৌ মুখ খোল খাইছে। বহুদিনলৈকে প্ৰদীপ দত্তৰ ছাঁটো দেখিবলৈ পোৱা নাযায়। কোন প্ৰদীপ দত্তৰ বহুতে পাহৰিও যায়, কিন্তু হঠাৎ সাৰ পাই উঠে এগৰাকী প্ৰদীপ দত্ত। কিয় উঠে? কাৰণ ৰিম'ট কণ্ট্ৰলৰ বুটাম টিপা হয়। সেই বুটাম যেতিয়াই টিপি দিয়া হয়, তেতিয়াই প্ৰদীপ দত্তৰ তথাকথিত ব্যক্তিবোৰ সাৰ পাই উঠে, যাক বৰ বেছি গুৰুত্ব দিব লগাৰ কোনো প্ৰয়োজন আছে বুলিও বহুতে ক'ব নোখোজে। এইবোৰ মানুহক আচলতে গুৰুত্ব দিলে চলহে পায়, এইবোৰক আওকাণ কৰিব লাগে, পোনপটীয়াকৈ একাষৰীয়া কৰি থৈ দিব লাগে, এওঁলোকৰ কথা আলোচনাই কৰিব নালাগে। কিন্তু যিহেতু বাতৰি আহিছে, সেয়েহে আমি সম্প্ৰচাৰ কৰিবলৈ বাধ্য, যিহেতু সংবাদমেল দিয়া হৈছে সেয়েহে আমি সম্প্ৰচাৰ কৰিছোঁ। কিন্তু স্বাভাৱিকতে এইখিনিও এটা সত্য কথা, বহুতে যেনেধৰণে কয় যে এওঁলোকক একাষৰীয়া কৰিব লাগে, এওঁলোকৰ কথা আলোচনা কৰিব নালাগে, এওঁলোকক গুৰুত্ব দিব নালাগে, সেইটো হয়তো ক'ৰবাত সত্য। আৰু কমলাক্ষ দেৱ প্ৰকাশে সেইটোকেই কৈছে, মুখ্যমন্ত্ৰীকো সমালোচনা কৰিছে, প্ৰদীপ দত্তৰকো সমালোচনা কৰিছে। ইফালে প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱো বহি নাথাকিল, শিলাদিত্য দেৱেও এই ক্ষেত্ৰত মাত মাতিছে। শিলাদিত্য দেৱে কৈছে যে প্ৰদীপ দত্তৰ কোন, প্ৰদীপ দত্তৰ কি অস্তিত্ব আছে, প্ৰদীপ দত্তৰয়ে কেৱল বৰাকৰ মুছলমান বাঙালী লোকসকলক সমৰ্থন কৰে আৰু বৰাকৰ বঙালী মুছলমান লোকসকলক সমৰ্থন কৰি তেওঁলোকৰ বাবেহে কাম কৰে হেনো প্ৰদীপ দত্তৰয়ে। প্ৰদীপ দত্তৰয় কেতিয়াবা কংগ্ৰেছ হয়, কেতিয়াবা বিজেপি হয়, কোন এইগৰাকী প্ৰদীপ দত্তৰয়? শিলাদিত্য দেৱৰ এই প্ৰশ্ন। বৰাকত মাত্ৰ 15 লাখ হিন্দু বাঙালী লোক আছে, সেইসকলৰ কথা হেনো প্ৰদীপ দত্তৰয়ে নকয়। প্ৰদীপ দত্তৰয় বঙালী মুছলমান লোকসকলৰ পক্ষতে মাত মাতে বুলি কয়। আৰু কেতিয়াবা যদি পৃথক বৰাক হয়ো, তেনেহ'লে প্ৰদীপ দত্তৰয়ৰ সেই বৰাকত কোনো স্থান নাথাকিব বুলি উল্লেখ কৰিছে শিলাদিত্য দেৱে। প্ৰদীপ দত্তৰয় হৈছে মিডিয়ামেন, টিভিৰ ওচৰত বহি যাব, কেতিয়াবা কেতিয়াবা কিছুমান আবুল তাবুল বকিব। আগতে তেওঁ কংগ্ৰেছৰ মুখপাত্ৰ আছিলে, মাজত কেইদিনমান আগতে বিজেপিত আহিলে, এতিয়া কিবা বাংলাদেশ ডেমক্ৰেটিক ফ্ৰণ্ট বনালে, চৰি একে কথা আৰু BDF মানে হয় বৰাক বুলি ধৰি লওক, পিছত এইটো বাংলাদেশ BDF মানে হৈ যাব। এতিয়া কথাটো হৈছে, মই তেওঁলোকৰ যিটো প্ৰেছ বিজ্ঞপ্তিত মই দেখিলোঁ, তাতে লিখিছে 42 লাখ বেংগলী পপুলেশ্যন ইন বৰাক বেলি। মই জনাততো একচুৱেলি বঙালী হিন্দু আছে তাতে 15 লাখ মাত্ৰ, অনলি 15 লাখ, তাৰমানে বাকী কোন বাংলাভাষী মুছলমান সকল, তাৰমানে বাংলাভাষী মুছলমানক তেওঁ সামৰি লৈছে, মানে হি স্পিকিং ফৰ দি বাংলাভাষী মুছলমান তাতে, মানে বাংলাদেশী মুছলমানক তেওঁ কথাটো কৈ আছে। মুঠতে এনেধৰণে কথাৰ কটাকটি পৃথক বৰাকক লৈ। কিন্তু কিয় আহিবলৈ ক'লে এই পৃথক বৰাকৰ বিষয়টো? পৃথক বৰাক সঁচাকৈ জানো লাগে? আমাৰ অসমীয়া লোকসকলক, বঙালী লোকসকলক সকলোকে এটা প্ৰশ্ন, পৃথক বৰাক জানো সঁচাকৈ লাগে? বৰাকবাসী এজন দুজন নেতাৰ নহয়, পোনপটীয়াকৈ সকলো বৰাকৰ লোকে জানো ক'ব পৃথক বৰাক আমাক লাগে? কি ক'ব বাৰু পৃথক বৰাক বিচৰা সেই তথাকথিত নেতাসকলে, যেতিয়া বৰাকৰ অধিকাংশ লোকেই ক'ব যে পৃথক বৰাক আমাক নালাগে, অসমৰো বহুলোকে যেতিয়া ক'ব পৃথক বৰাক হ'ব নালাগে, নে পৃথক বৰাক হ'ব লাগে? কাৰ কি মতামত? মতামতবোৰো প্ৰকাশ কৰাৰ অধিকাৰ যিহেতু আছে, মতামতবোৰ প্ৰকাশ কৰক। কিন্তু সৰ্বজনৰ কথা যদি আমি ক'বলৈ যাওঁ, এই ক্ষেত্ৰত মতামত প্ৰকাশ কৰাটো অতি স্পৰ্শকাতৰ এই সময়খিনিত। বাকী দৰ্শকলৈ এৰিছোঁ, নমস্কাৰ।